ভালনে আপোনালোক সকলোৰে নিউ তিনিচুকীয়া ৰেলৱে জাংচন দেখি আপোনালোকে চাগে ধৰিব পাৰিছে আজি আমি এফালে ফুৰিবলৈ ওলাইছোঁ এতিয়া সময় প্ৰায় 8 বাজিছে আৰু 8:30 বজাত আমাৰ ট্ৰেইন আছে বিবেক এক্সপ্ৰেছ হৈছে ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল ৰাস্তা অতিক্ৰম কৰা ট্ৰেইন যিখন ডিব্ৰুগড় অসমৰ পৰা কন্যাকুমাৰী তামিলনাডুলৈকে যায় আমি পিছে কন্যাকুমাৰীলৈ নাযাওঁ আমি যাম ভুৱনেশ্বৰ ষ্টেচনলৈ আৰু তাৰ পৰা গুচি যাম পুৰী আপোনালোকে স্ক্ৰীনত দেখা পাইছে ইণ্ডিয়ান ৰেলৱেজে দিয়া বিবেক এক্সপ্ৰেছৰ ৰুট মেপ বহুতে হয়তো গমেই পায় ভেৰ ইজ মাই ট্ৰেইন এপটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'লে আমি ট্ৰেইনখনৰ ৰুটটো আৰু লগতে কোনটো সময়ত কোনটো ষ্টেচনত আছে আমি গম পাই থাকিব পাৰোঁ ডিব্ৰুগড় তিনিচুকীয়াৰ পৰা ভুৱনেশ্বৰ পুৰীলৈ যোৱা ট্ৰেইনৰ সংখ্যা বহুত কম গুৱাহাটীৰ পৰা অলপ আছে সেয়েহে আমি 3 মাহৰ আগতে আমি টিকেট কৰিব বিচাৰিছিলোঁ কিন্তু আমি তেতিয়া গম পালোঁ যে আমি যিদিনাখন যাম বুলি ভাবিছোঁ এক্সেক্টলি তাৰ 2 মাহৰ আগতহে টিকেট কৰিব পৰা যায় নৱেম্বৰ 9 তাৰিখে আমাৰ যোৱাৰ কথা আছিলে সেইবাবে ছেপ্টেম্বৰ 9 তাৰিখে ৰাতিপুৱা প্ৰায় 7:30 বজাত ৰিতুৰ ৰেলৱে ষ্টেচন গৈ টিকেটটো কৰিলে যদিও আমাৰ AC 2 টায়াৰত টিকেটটো কৰাৰ কথা আছিলে কিন্তু 3 টায়াৰ ACতহে টিকেটটো পোৱা গ'ল আৰু আনবাৰৰ দৰে IRCTC এপত অনলাইনো টিকেটটো নকৰিলে যাতে আমি 5জন মানুহে একেলগে ছিটটো পাব পাৰোঁ IRCTC এপত টিকেট কৰা সুবিধা মাজৰাতিৰ পৰা আৰম্ভ হৈ যায় আৰু ঋতুৱে প্ৰায় 7.5 ঘণ্টামানৰ পাছত ৰেলৱে ষ্টেচনত টিকেট কাটিবলৈ যোৱালে 2 টায়াৰ AC টিকেট শেষেই হৈছিল ট্ৰেইন ষ্টাৰ্ট হোৱাৰ অলপমান পাছতে এয়া আমি প্ৰাৰ্থনাছ কিটচেন মানে মোৰ পাকঘৰত বনোৱা খানা পেকিং কৰি লৈ গ'লোঁ যিহেতু কাইলৈৰ পৰা আমি বাহিৰৰ খানাই খাব লাগিব পিছদিনা ৰাতিপুৱা শুই উঠি দেখোঁ যে গুৱাহাটী পাৰ হ'লোঁ এতিয়া আমি গোৱালপাৰা পামগৈ আৰু এই সময়তে মই চাহৰ লগত এয়া ৰশ্মিবাই ভাজি অনা বুট আৰু লগতে মই বনাই অনা কেকৰ সৈতে চাহ খাই ল'লোঁ আমি আহি পালোঁহি ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মাণ কৰা অসমৰ তৃতীয়খন দলং নৰনাৰায়ণ সেতু এই দলংখনৰ এটা মূৰে আছে গোৱালপাৰা জিলাৰ পঞ্চৰত্ন আৰু আনটো মূৰত আছে বঙাইগাঁও জিলাৰ যোগীঘোপা এইখন এখন ডাবল ডেকাৰ ব্ৰিজ তাৰমানে ইয়াৰ তলেদি ৰেলৱে ট্ৰেক আছে আৰু ওপৰেদি ৰাস্তা আছে ৰাস্তা মানে নেশ্যনেল হাইৱে 17ৰ মাজেদি এখন পাৰ হৈ গৈ আছে কোচ ৰজা নৰনাৰায়ণৰ নামত নামাকৰণ কৰা এই দলংখন ভাৰতৰ পূৰ্বৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীদেৱে উদ্বোধন কৰে 1998 চনত চাওঁতে আমাৰ দুপৰীয়া আহাৰ আহি পালেহি এইখিনিতে মই এটা কথা কৈ থৈ দিওঁ যদি আপোনালোকে অনলাইন টিকেট কৰা টাইমত ফুড অপশ্যনটো নালাগে বুলি কৈ থৈ দিয়ে পিছত কিন্তু খানা লওঁতে কেতিয়াবা ৰেলৱে ষ্টাফে প্ৰাইচটো অলপ বঢ়াইও কৈ দিয়ে গতিকে আপোনালোকে যদি সঠিক দামটো জানিব বিচাৰে তেতিয়াহ'লে IRCTC এপৰ অফিচিয়েল ৱেবছাইটটো আপোনালোকে গুগলত ছাৰ্চ কৰিলে পাব তাত একচুৱেল প্ৰাইচটো গম পাব লগতে পানী বটল যিটো মানে ৰেল নীৰ সেইটোৰ একচুৱেল প্ৰাইচটো 15 টকা কিন্তু কেতিয়াবা তেওঁলোকে 20 টকাটো বিক্ৰী কৰে এইবাৰ ধৰিলোঁ মায়ে ঘৰত ভাজি অনা চিৰা অৱশ্যে লগালগ নহয় এয়া আবেলি সময়ত চাহ খাওঁতে এয়াকে খালোঁ অলপ পাছত ডিনাৰ আহি পালেহি ডিনাৰ কৰি মেলি হোৱাৰ পাছত এয়া কি দেখিলোঁ দেখিছেনে এয়া তেওঁলোকে মাছ ফ্ৰাই বিক্ৰী কৰি আছে পিছে লাভটোতো নাই খাবতো নোৱাৰিলোঁ যিহেতু ভাত আগতে খালোঁ সেইকাৰণে ভিডিঅ'কে কৰি থলোঁ পিছদিনাখন শুই উঠি দেখিলোঁ যে আমি ৱেষ্ট বেংগল পাৰ হৈ এয়া উৰিষ্যা সোমালোঁ প্ৰায় 9:15 যাওঁতে আমি ভুৱনেশ্বৰ ষ্টেচনত গৈ নামিলোঁ অৱশ্যে ৰাইট টাইমটো 8:50 আছিলে 15-20 মিনিটমান অলপ ইফাল সিফাল হ'ল আমি আগদিনাখনেই ভেৰ ইজ মাই ট্ৰেইন এপত চাই এই পুৰী ইণ্টাৰচিটি SF এক্সপ্ৰেছখনত টিকেট কৰি থলোঁ আৰু এয়া আমাৰ ট্ৰেইন আহি পালেহি ভুৱনেশ্বৰৰ পৰা পুৰীলৈ বহুতকেইখন ট্ৰেইন গৈ থাকে আমি এইখন ট্ৰেইন বাচিলোঁ কাৰণ ইয়াত টাইম ডিউৰেশ্যনটো কম আৰু 10 বজাত এইখন ট্ৰেইন ষ্টাৰ্ট হৈছিলে গুগলত চাই গম পালোঁ যে ভুৱনেশ্বৰত প্লেটফৰ্ম আছে 6টা আৰু আমি ট্ৰেইনৰ পৰা নামিয়ে ডাইৰেক্ট আমি প্লেটফৰ্ম 4 পালোঁ য'ত ইণ্টাৰচিটি SF এক্সপ্ৰেছখন আহে আৰু আমাৰ ভাগ্য ভাল আছিলে যে আমি অভাৰব্ৰিজ পাৰ নোহোৱাকৈ ডাইৰেক্ট নমাৰ অপজিটতে এখন পালোঁ আমি এতিয়া ভুৱনেশ্বৰ ষ্টেচনৰ পৰা ট্ৰেইন চেঞ্জ কৰিলোঁ এতিয়া পুৰীলৈ গৈ আছোঁ এঘণ্টাৰ ভিতৰত আমি পুৰী পামগৈ পুৰী ষ্টেচন আহি পালোঁহি আমি ইয়াত থাকিবৰ কাৰণে বহুত আগতেই Airbnb এপত হোমষ্টে আমি চাই থৈছিলোঁ আপোনালোকেও যদি আগতীয়াকৈ বুকিং কৰি থ'ব খোজে তেতিয়াহ'লে Airbnb এপটো গুগল প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি তাত গোটেইখিনি ডিটেইলছ চাই চিতি কি ফেচিলিটিজ আছে আৰু আপোনালোকে যিটো জেগালৈ যাব খোজে তাৰ পৰা কিমান দূৰত্বত আছে সকলোখিনি চাই আৰু লগতে মানুহৰ ৰিভিউখিনিও চাবলৈ নাপাহৰিব
তেনেকৈ বুকিং কৰিব পাৰিব। হা আমাৰ হোমষ্টে আহি সোমালোহি। অহা 4 দিনৰ কাৰণে এয়াই আমাৰ ঠিকনা। আমি স্বৰ্গদ্বাৰ বিচৰ প্ৰায় ওচৰতে আছোঁ। আমাৰ বেলকনিৰ পৰা সাগৰখন দেখা পাই থাকে আৰু এই ঠাইটুকুৰা মানে আমাৰ হোমষ্টেৰ পৰা জগন্নাথ মন্দিৰলৈও প্ৰায় 1-1.5 কিলোমিটাৰমান হয়। আমাৰ হোমষ্টেটোত আছে 2টা বেডৰুম, এটা হল, ডাইনিং টেবুল, কিটচেন, 2টা বাথৰুম আৰু বেলকনি, লগতে চোফা কাম বেডো এখন আছে। আমি ইয়াত থাকি বহুত ভাল পালোঁ, ঘৰৰ নিচিনাকৈ থাকিব পাৰিলোঁ। বিশেষকৈ আমাৰ মায়ে ইয়াত নিজৰ পচন্দমতে ৰান্ধি খাব পায়ো আৰু ভাল পালে। আৰু এটা কথা কিন্তু ক'বলগীয়া দেই, ইয়াত কিন্তু মানুহবিলাকৰ ব্যৱহাৰ পাতি বৰ সুন্দৰ। এতিয়া আমি ফ্ৰেছ হৈ খোৱা বোৱা কৰি অলপ পিছত বিচলৈ ওলাই যাম। গতিকে আপোনালোকক লগ পাই আছোঁ নেক্সট ব্লগত। বাই।